মনোরম প্রাকৃতিক পরিবেশৰ হলনি উত্তর পূব মরুভূমি হওয়াটো বিচাৰে নেকি ভারত সরকারে? উত্তর পূর্বাঞ্চলত ইতিহাসে ঠুকি নোপোৱা সময়ৰে পৰা বাস কৰি অহা সৰুবৰ জনগোষ্ঠীসমূহৰ প্ৰতি কোনো দায়িত্ব নাই নেকি ভারত সরকারৰ? উত্তর পূর্বাঞ্চলক কেৱল সম্পদ আহৰণৰ ক্ষেত্র হিচাপে গণ্য কৰে নেকি ভারত সরকারে? এইসমূহ প্রশ্নৰ কোনো উত্তর নাই। ইয়াৰ বিপরীতে আমি দেখা পাও জলবোমা সদৃশ নদীবান সমূহৰ নির্মাণ আৰু এইসমূহে সৃষ্টি কৰা বানপানী। চাওক এই সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন। নমস্কাৰ, মননীতা। নদী বান্ধ যোৱা কেইবাবছৰ ধৰি অসম তথা উত্তৰ পূবত চৰ্চিত হৈ অহা এটা বিষয় হৈছে বৃহৎ নদী বান্ধ। ইতিমধ্যে ভাৰত চৰকাৰে উত্তৰ পূৰ্বাঞ্চলৰ পাহাৰীয়া ৰাজ্যসমূহত কেইবাটাও জলবিদ্যুৎ প্ৰকল্প স্থাপন কৰিছে। ইয়াৰে কিছু প্ৰকল্পই দেশক বিদ্যুৎ যোগান ধৰি আছে, আনহাতে কিছু প্ৰকল্পৰ নিৰ্মাণ দ্ৰুতগতিত চলি আছে। চৰকাৰে ইয়াক উন্নয়ন হিচাপে গণ্য কৰি আহিছে, কিন্তু এই উন্নয়নে কাক জুৰুলা কৰি আহিছে? উন্নয়নৰ আন্ধাৰত কোনে ভুক্তভোগী হ'ব লগা হৈছে? একপক্ষ নেকি এই উন্নয়ন? অসমত এতিয়া বানপানীৰ বতৰ। ৰাজ্যজুৰি বানপানীয়ে চৰম ৰূপ ধাৰণ কৰিছে। বানপানী আৰু ভূমিস্খলনে চৰম ৰূপ ধাৰণ কৰিছে ডিমা হাছাও। ইতিমধ্যে পাহাৰীয়া ঠাইখনৰ নিউ হাফলং ৰেলৱে ষ্টেচনটো বানে উটুৱাই নিছে। এতিয়া সমগ্ৰ ডিমা হাছাওত ভয়ানক পৰিস্থিতি। এই পৰিস্থিতিৰ উদ্ভৱ হৈছে অঞ্চলটোত উন্নয়ন তথা সম্পদ আহৰণৰ নামত চলি অহা ধ্বংসাত্মক পদক্ষেপসমূহৰ বাবে। বিশেষকৈ ডিমা হাছাওৰ নদীসমূহত নিয়ন্ত্ৰণহীনভাৱে শিল বালিৰ কুঁৱৰীসমূহ চলি আহিছে, যাৰ বাবে সেউজীয়া ঠাইখনৰ প্ৰাকৃতিক পৰিৱৰ্তনে দেখা দিছে। এই প্ৰতিবেদনৰ আলোচ্য বিষয়টো ডিমা হাছাও নহয়, বৰঞ্চ নদী বান্ধ। নদীত শিল বালি আহৰণ কৰাৰ ফলতে ডিমা হাছাওত এই ধ্বংসলীলা হৈছে। প্ৰকৃতিৰ ওপৰত মানুহৰ অবাধ লুণ্ঠনে ডিমা হাছাওক মানচিত্ৰৰ পৰা মুচি পেলোৱাৰ উপক্ৰম হৈছে। তেনেস্থলত উত্তৰ পূবত ব্যাপক হাৰত নিৰ্মাণৰত নদীবান্ধসমূহে কেনেধৰণৰ ৰূপ ল'ব সেয়া সহজেই অনুমেয়া। উত্তৰ পূবত পুৰণি নদীবান্ধসমূহৰ উপৰিও শেহতীয়াকৈ নতুনকৈ কেইবাটাও ক্ষেত্ৰ চিনাক্ত কৰা হৈছে। এইসমূহত নিৰ্মাণ কৰিব লগা বৃহৎ নদীবান্ধসমূহে দেশবাসীক অজস্ৰ মেগাৱাট বিদ্যুৎ যোগান ধৰিব। ইয়াৰ ভিতৰত অন্যতম হৈছে অৰুণাচলৰ চিয়াং নদী, নামনি সোৱণশিৰি আৰু ৰঙা নদীৰ হৈ থকা নদীবান্ধসমূহ। এই নদীবান্ধসমূহৰ মাজৰে নামনি সোৱণশিৰি প্ৰকল্পটোক লৈ অসমত দীৰ্ঘদিন ধৰি আন্দোলন চলি আহিছে। ই 2000 মেগাৱাট বিদ্যুৎ উৎপাদন কৰিব। ইয়াৰ উপৰিও অৰুণাচলৰ দফলা পাহাৰৰ পৰা বৈ অহা তীব্ৰবেগী ৰঙা নদীত চলি থকা নদীবান্ধসমূহে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত তীব্ৰ বান পৰিস্থিতিৰ সৃষ্টি কৰি আহিছে। বিশেষকৈ 2001 চনত কাৰ্যক্ষম হোৱা 68 মিটাৰ উচ্চতাৰ নিপকৰ ৰঙা নদী বান্ধে বছৰি ভয়াৱহ বান পৰিস্থিতিৰ সৃষ্টি কৰি আহিছে। ই লখিমপুৰ আৰু ধেমাজি জিলাৰ ভূ গাঁথনি তথা পৰিপাৰ্শ্বিক অৱস্থাটোৱে সলনি কৰি পেলাইছে। জিলা দুখনৰ সৰু সৰু নদীসমূহ শুকুৱাই পেলোৱাৰ উপৰিও সেউজ শস্য পথাৰসমূহ বালিয়ে ডুবাই পেলাইছে। 2017 চনৰ জুলাইত ৰঙা নদী বান্ধে মুকলাই দিয়া পানীত 11 জন লোকে প্ৰাণ হেৰুৱাইছিল, কিন্তু এইসমূহে তলাব পৰা নাই সংশ্লিষ্ট দায়িত্বশীল মহলক। নদী বান্ধে ক্ষতি কৰা পৰিৱেশ আৰু লোকসকলক কোনে আশ্বাস প্ৰদান কৰিব? ৰঙা নদী প্ৰকল্প কাৰ্যক্ষম হোৱা এতিয়া 20 বছৰ হৈ গ'ল, অথচ নদী বান্ধটোৰ ফলত হোৱা ক্ষয় ক্ষতিৰ কোনো ধৰণৰ অধ্যয়ন কেন্দ্ৰীয় চৰকাৰে হাতত লোৱা নাই। কেৱল ৰঙা নদীয়েই নহয়, ৰঙা নদীতকৈ 5 গুণ ক্ষমতা বিশিষ্ট নামনি সোৱণশিৰি প্ৰকল্পয়ো সমগ্ৰ অসমতে বিস্তৰ ক্ষতি কৰিব বুলি বিশেষজ্ঞসকলে আশংকা কৰি আহিছে। NHPCয়ে নিৰ্মাণ কৰি থকা এই নদীবান্ধটোৰ বিৰুদ্ধে ব্যাপক আন্দোলন চলি আহিছে। 2011 চনত ই তীব্ৰ ৰূপ ধাৰণ কৰে। নদীবান্ধ বিৰোধী আন্দোলনৰ ফলতে বৰ্তমানৰ শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে ব্যাপক জনপ্ৰিয়তা লাভ কৰিছিল। সেই সময়ত বিৰোধী BJPয়েও নদীবান্ধটোৰ বিৰোধিতা কৰিছিল, কিন্তু BJP যেতিয়া শাসনলৈ আহিল তাৰ পাছৰে পৰা নদীবান্ধ বিৰোধী আন্দোলন সেমেকি আহিব ধৰে। এতিয়া এই জলবোমা সদৃশ নদীবান্ধটোৰ নিৰ্মাণ কাৰ্য তীব্ৰগতিত চলিব ধৰিছে। আনকি 2021 চনৰ ডিচেম্বৰ মাহত উচ্চতম ন্যায়ালয়েও নদীবান্ধটো নিৰ্মাণৰ বাবে সেউজ সংকেত প্ৰদান কৰিছে।
ন্যায়ালয়ে ন্যাশনেল গ্রীন ট্রিব্যুনেল প্রদান করা নদীবান্ধ বিরোধী এখনই আবেদন খারিজ করে। তার পাছতে ভারত সরকারের শক্তিমন্ত্রী আর কে সিংয়ে গুয়াহাটীত ঘোষণা করেহি যে নামনি সোৱণশিৰি জলবিদ্যুৎ প্রকল্প চলিত বর্ষর আগস্ট মাহত কার্যক্ষম হব। অরুণাচলত নির্মাণ হয়ে থাকা আন এটা নদীবান্ধ হয়েছে দিবাং বহুমুখী প্রকল্প। 2880 মেগাওয়াট সম্পন্ন এই দিবাং বান্ধক বিশ্বৰ ভিতৰতে আটাইতকৈ বৃহৎ কংক্রিট গ্রেভিটি বান্ধ হিচাপে গণ্য করা হয়েছে। বান্ধটো নির্মাণ করবলৈ 2 লাখৰো অধিক গছ আৰু 1165 হেক্টর অরণ্য ধ্বংস করা হয়েছে। দিবাং ভেলীৰ পৰা উচ্ছেদ করা হয়েছে 39 ইডু মিচিমি জনগোষ্ঠীৰ গাঁও। জনগোষ্ঠীটোৱে প্রতিবাদ করলেও ইয়াক দিল্লীয়ে অগ্রাহ্য করে, লাভ করা নাই কোনো ক্ষতিপূরণও। উল্লেখ্য যে ভারতে স্বাধীনতা লাভ করার পাছতে এই নদীবান্ধ প্রকল্পসমূহক অত্যন্ত গুরুত্ব দিয়া হয়েছিল। আনকি জওহরলাল নেহরুয়ে নদীবান্ধসমূহক আধুনিক ভারতের মন্দির হিসাবেও আখ্যা দিছিল। 1947 চনের পর বর্তমানলৈকে দেশজুড়ি 4300টা নদীবান্ধ নির্মাণ করা হয়েছে। দেশে এই সমূহৰ পৰা ব্যাপক পরিমাণের বিদ্যুৎ লাভ করেছে। কিন্তু উন্নয়নের আধারস্বরূপ এই প্রকল্পসমূহৰ ফলত বাসস্থান হেরাইছে 4.4 মিলিয়ন লোকে। এয়া অত্যন্ত গুরুত্বপূর্ণ বিষয়, অথচ ই আজিও মিডিয়ার আড়ত লুকাই আছে। শেহতীয়াকৈ কেন্দ্রীয় সরকারে ডিসেম্বর মাহত সংসদত বান্ধ সুরক্ষা আইন 2021 আনিলেও সুখী করিব পৰা নাই বিরোধী দল আৰু পরিবেশ কর্মীসকলক। আইনখনত ক্ষতিগ্রস্ত লোকসকলৰ বাবে কোনো ধরনের ক্ষতিপূরণের বিষয়েও উল্লেখ করা নাই। এতিয়া কথা হল, যদি উন্নয়নের নামত দেশের একোণত থকা এইখিনি মানুষ সর্বশ্রান্ত হয়, তেন্তে ইয়ার দায়িত্ব কোনে লব? আজি নদীত শিলবালি আহরণ করার ফলতে ডিমা হাসাওত হাহাকার হয়েছে। তেনে স্থলত ভারত সরকারে উত্তর পূবত নির্মাণ করে অহা অজস্র নদীবান্ধে সময়ত কি রূপ ধারণ করব, হেয়া সকলোরে অনুমেয়। আপনাদের চাই আছে নর্থ ইস্ট নাও। যদি ফেসবুকত চাই আছে, আমার ফেসবুক পেজ লাইক করবলে নাপাহরিব। আর যদি ইউটিউবত চাই আছে, আমার ইউটিউব চ্যানেল নর্থ ইস্ট নাও সাবস্ক্রাইব করব।